আপুনি পানীবিলাক কিয় লৈ ফুৰিছে? বিকজ আই এম ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ তলা অঁ থানা কেইটাত মাৰি দিয়ক গেজক কিয় হে কোৱাটা মন্ত্ৰী এই স্পেলিং গণ্ডগোল নকৰিবি ৱাটাৰ গৈ কোৱাটাৰ হলে মই আবকাৰী বিভাগ পামগে এইখন আৰু থানা হৈ থকা নাই ছাৰ এতিয়া জনতা ভৱন চাওকচোন গৈ এবাৰ আপুনি চাই আহক এছেম্বলি বহি আছে দোকানীজনৰ সম্পত্তি কিমান আছে দোকানখনৰ বস্তু কিমান আছে যদি দোকানৰ ইনকামতকৈ সম্পত্তি 1% বেছি হ'ল সেইটো বাবা মইল মইতো সুধাই নিম ন এছেম্বলি চলি আছে সকলোতো মিনিষ্টাৰ হ'লে চাকৰি আপোনালোকে কেনেকৈ কৰিব সেইকাৰণে ভলণ্টিয়াৰ ৰিটায়াৰমেণ্টো লৈ লওক চহী এটা এটা কৰি দিয়ক মই ওপৰলৈ পঠিয়াই দিম আজি নিশা বেহৰবাৰী আউটপোষ্ট নিশা 8 বজাত আৰু 10:30 বজাত